নিয়ামন পাওয়ার্ড বাই হেম্পুস্পা সহযোগ কৰিছে কলগেট অ্যাক্টিভ সল্ট নিম কলগেট ডেন্টিস্ট কাসোজাই নাম্বার 1 ব্র্যান্ড আমুল দ্য টেস্ট অফ ইন্ডিয়া নতুন ডাভ পিঙ্ক সফট স্মুথ গ্লোয়িং সালর বাবে রূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হে আর আইডিয়া ইন্টারনেট ফর অল ইন্টারনেট তো সবই কা হে সবকো সাথ লে চলো কান্দিবিওনো জীবনৰ হসাখিনি মানি লোৱাটো বৰ সহজ নহয় মইতো কান্দিব মানা কৰিলেও তোৰ সকলো থমকি নৰয় ভালকে থাকিবি দে কি নাম আছিল তোৰ মা মই পল্লৱ ঠিকেই কৈছা অনু কিন্তু আমি সকলোবোৰ ঘৰৰ পৰা কিবা এটা আশা লৈ পঢ়িবলৈ ওলাই আহিছোঁ আহিবলগীয়া পৰীক্ষাটো আমি ভালকে দিবই লাগিব অনিন্দিতা জীৱনৰ কঠিন পৰিস্থিতিৰ লগত তুমি ফাইট কৰিব লাগিব এনেকুৱা ঘটনা দুৰ্ঘটনা আহি থাকিব গৈ থাকিব এইবিলাক স্মৃতি জীয়াই ৰাখিব লাগিব কামৰ মাজেৰে চকুৰ পানীৰে নহয় নয়নৰ কিবা অসুখ হৈছে নেকি তাৰ অসুখ বিসুখ একো হোৱা নাই হোষ্টেলৰ ভিতৰতে সি নিৰোগী ল'ৰা অসুখ যদি হোৱা নাই তেনেহ'লে কি হ'ব পাৰে বাৰু তাৰ কিবা এটা পৰিৱৰ্তন দেখিছোঁ কাৰণে তহঁতক কৈছো সি ক'ত কি কৰি আছে চাওঁগে আছোন ব'ল নিজৰ মনটোক সান্তনা দিয়ে থাকিব পাৰি তোৰ জীৱনৰ কথাবোৰ ভাবিয়ে মোৰ বিৰাট ভয় লাগে অনু কাৰণ মই কান্দিব নিবিচাৰো চকুৰ পানীয়ে মোক বিৰাট দুৰ্বল কৰে প্ৰত্যেকে অবিনাশক সহায় কৰিলে মইহে মাথো এজন নীৰৱ দৰ্শক হৈ ৰলো মই তাৰ বাবে একো কৰিব নোৱাৰিলো একো কৰিব নোৱাৰিলো তই দুখ নকৰিবি তই আকৌ গীত লিখিব লাগিব বহুত ভাল লিখ মই বহুত স্বাৰ্থপৰ ছোৱালী সেইকাৰণে তোক কৈছো অবিনাশৰ ইচ্ছাখিনি কথলৈ যাবলৈ নিদিবি অনু মই জানো ললি কিন্তু নিজে নিজক প্ৰস্তুত কৰাটো আটাইতকৈ কঠিন কাম তই পাৰিবই লাগিব অনু আৰু মই যদি কেতিয়াবা তোক কিবা দুখ লগা কাম কৰিছো প্লিজ মোক মাফ কৰি দিবি তেনেকৈ নকবি ডলি আচলতে মইহে তোক হ'ব অনু এতিয়া মই বাহিৰত যাওঁ তোৰ বাবে সকলোৱে বাহিৰত অপেক্ষা কৰি আছে ইয়াত যদি মই তোৰ লগত আৰু অলপ সময়ো কথা পাতো মই মোৰ চকুৰ পানী ব'ল আমি বাহিৰত যাওঁ ব'ল ব'ল অনু ব'ল তই কান্দিছ তই কান্দিব জানো তই মোক এটা কথা কচোন তই খাবলৈ নাপাই কান্দিছ নে উপযুক্ত খানা নোপোৱাৰ কাৰণে কান্দিছ হে ৰবা ৰবা সি নম্ৰ বাবে সকলোৱে তাক জোকাই নাথাকিবাচোন তাৰ দেহত ভোক লগাৰ উপৰিও মনত বহুত দুখো থাকিব পাৰে আজিকালি ভেজাল খাদ্য মানে ইনজেকশ্যন দিয়া শাক পাচলি খাই খাই মানুহৰ মনত ইম'চন নাইকিয়া হৈ গৈছে গোটেই সমাজখনেই আপ টু ডেট হৈ গৈছে তথাপিও কাহানিও নকনা ল'ৰাটোৱে যেতিয়া কান্দিছে তহঁতে তাক ঠাট্টা নকৰিবি নয়ন
কচোন তোর কিয় দুখ লাগিছে? এইখন পড়ার পিছত কোনোবাই ভাত খাব পারে নেকি? আপনাদের সদায় মোর পেটটোর বদনাম করে, কিন্তু মোরও তো একটা মন আছে, এইখন মোরও ভোক লাগিব পারে। অবিনাশে লিখি থৈ যোৱা চিঠি, মৰমৰ নয়ন, তোর খুব বেশিকৈ ভোক লগার বাবে তাই প্রায় মোর ভাগর ভাত সাজ খাই পেলাইছিলি। তোর এই চিঠিখন পালে মই বহুত দূরলৈ গুছি যাম। নারায়ণকাই আর কাহানিও মোলৈ ভাত সাজ সাজি নথয়। মই জানো তোর বহুত অসুবিধা হব, ভোকত তাই বড় কষ্ট পাবি, কিন্তু তই চিন্তা নকৰিবি, নারায়ণকাই মই নাথাকিলেও তোক ভাত বেশিকৈ দিব। নারায়ণকাক কৈ থৈ গৈছো তোক ভাত বেশিকৈ দিব আর পরীক্ষাত ভাল রিজাল্ট করবি। হয়তো মই দূরের নেদেখা ঠাইরপরে তোলৈ চাই থাকিম। তহতে ইয়াক এনেই ঠাট্টা করে আছিলি, সেইবুলি দুখতে একো খোৱা বোৱা নকৰিলে কেনেকৈ হব নয়ন? তই দুর্বল হৈ গলে পরীক্ষা কেনেকৈ দিবি? চাচোন ধলি নয়নের কাণ্ড, সি দুখতে খোৱা বোৱা এৰি দিছে। নয়ন তুমি এনেকুৱা নকৰিবা, অভিয়ে তোমাক খোৱা বোৱা কৰিবলৈ মানা কৰা নাই নহয়। অঁ তো তোক ভালকৈ খোৱা বোৱা কৰিবলৈ কৈছেহে। নয়ন আসুন ভাতটো খাই লও, এনেও পৰীক্ষালৈ বেছি দিন নাই। অঁ পাৰিলে তই যিমান পাৰ সিমান খা। নয়ন আমি সকলোৱে আছো নহয়, তুমি ইমান দুখ কৰি নাথাকিবা। তুমি এনেদৰে থাকিলে অভিৰ আত্মাই জানো কষ্ট নাপাব। তুমি কি কৈছা অনু? অবিনাশৰ অঁ তুমি আগৰ দৰে খাই বৈ সুস্থ সবল হৈ থাকিলেহে আমাৰ সকলোৰে ভাল লাগিব। খোৱা নয়ন। নয়ন ভাতটো খাই ল। নাই মই নাখাওঁ, মোৰ মনটো বহুত বেয়া লাগি আছে অ। নয়ন খা, আমিতো তোৰ লগত ধেমালিহে কৰি আছিলোঁ, খা খা অ নয়ন, খা নয়ন খা, নয়ন নয়ন খা বুলিছোঁ নহয়, খা খা এতিয়া। পৃথিবীত মানুহবোৰ জটিল হ'ব পাৰে বুলি জানো, কিন্তু ইমান নিচ আৰু জঘন্য হ'ব পাৰেনে? হেৰৌ তহঁতে এতিয়াহে এইবিলাক দেখিছ? মই সৰুৰ পৰা এইবিলাক দেখি দেখি ভগৱানে সৃষ্টি কৰা সম্পৰ্কবিলাকৰ ওপৰত কোনো বিশ্বাসেই নাই, সেইকাৰণে এইবিলাকৰ পৰা মই থাকোঁ সদায় নিলগত। আমিবোৰে দিনে নিশাই কষ্ট কৰি অবিনাশক নিজৰ ভাই ককাইৰ দৰে শুশ্ৰূষা কৰিলোঁ, কিন্তু কতা অবিনাশৰ মাটি ভেটি দখল কৰিবলৈ অহা খুৰাক ভতিজাক এটাৰো হস্পিটেলত দেখা দেখি নাই যে। পিছে এতিয়া কি কৰিম বুলি ভাবিছে পলদা? সমস্যা অলপ জটিলেই, মই অভিৰ মাটি বাৰীক লৈ ইমান চিন্তা কৰা নাই, গাঁওবুঢ়াটো আহি পাইছেহিহে। অভিৰ মাকৰ কিবা এটা স্থায়ী ব্যৱস্থা কৰিব পৰা হ'লে ভাল আছিল, ছোৱালী এজনী পোৱা হ'লে তহঁতেনৰ কিমান চিন্তা কৰিবি, পৰীক্ষাও আহি পালেহি। আন মানুহনো কেলেই লাগে, তই দেখোন কলেজখনেই এৰিব নোখোজো, পঢ়া শুনা শেষ হলে বিয়াখনে পাতিব পাৰিলি। কাৰ বিয়া পাতিবা নাৰায়ণকে? তোমাৰ এৰৌ কেলে নোৱাৰিম বুলি ভাবিছ? তহঁতৰ নিচিনা জিন্স পিন্ধি ফিটিং ফাটাং হৈ যাওঁতেচোন কোনে ছোৱালী নিদিয়ে চাম নহয় বাপেক। ঠিকেই কৈছা নাৰায়ণকে, মনটোহে আচল কথা। অৱশ্যে তুমি ছোৱালী চাবলৈ গলে ছোৱালীজনীৰ লগতে মাকজনীও তোমাৰ লগত গুচি আহিব। লোৱা এই পানটো লোৱা। দে দে এতিয়া মোৰ ৰিটায়াৰ হবলৈ হল, ঘৰৰ মানুহজনীয়ে শুনিলে বৰগীতি লৰা বুলি কেঁকুৰা দাৰে খেদিব বাপেকে। নাৰায়ণকে তুমি ভাত খোৱা। ৰ আৰু এজন ল'ৰা আহিবলৈ আছেই, বৰ কষ্ট কৰেও সি, তালে মোৰ বৰ বেয়া লাগে, অবিনাশেও তাক খুব মৰম কৰিছে। কোনো ধ্ৰুৱ? নাৰায়ণকে ধ্ৰুৱ কথা কৈছে, মই তাক মাতিছিলো, আহিব লাগিছিল। নাৰায়ণকা নাম লওঁতে আহি ওলালিহি, বৰ আয়ুস তোৰ। ধ্ৰুৱ আহিলা, হেৰি নহয় ইমান দেৰি হ'ল যে। শনিবাৰ দেওবাৰ মই এখন প্ৰেছত কাম কৰোঁ নহয়, এতিয়া প্ৰেছৰ পৰাই আহিলোঁ। পল্লৱদা
আমাৰ ক্লাছতে পঢ়ে ধ্ৰুৱ। নমস্কাৰ, মই দাদাক চিনি পাওঁ। অ, তাৰমানে তুমি মোক জানা, কিন্তু হ'ব হ'ব, কথা পিছতো পাতিম, আগতে তাক ভাতকেইটা খাই ল'বলৈ দে। ধ্ৰুৱ তুমি বহা, মই ভাতকেইটা লৈ আহোঁ দেই। গ্লাছটো লৈ যাওকচোন। অ নায়নকাই, পানী জাগটো লৈ আহিবা। অঁ পলক দা, অবিনাশে মোৰ তাৰ সকলোখিনি দি থৈ গ'ল, কিতাপ, নোটছ, চাৰ্ট পেণ্ট পৰ্যন্ত। মই যদি তাৰ বাবে কিবা এটা কৰাৰ সুযোগ পালোহেঁতেন। তোমাৰ দেখোন সমস্যা বহুত, তথাপি তুমি কৈছা যে আমি কিবা এটা ভাবি তোমাক জনাম। পলক দা, অবিনাশৰ মাকৰ যদি চোৱা চিতাৰ দায়িত্ব অকণমান মোকো দিয়ে। তুমি পাৰিবা জানো? পাৰিম, সদায় ৰাতিপুৱা মই পেপাৰ বিলাওঁ আৰু বাকী সময়খিনি মই আপোনাৰ লগত মিলাই ল'ম। ভাতকেইটা খাই ল। পাৰিব, কিয় নোৱাৰিব, ৰাতি ৰাতি সি পল্লৱৰ লগতে থাকিব পাৰিব, অভিৰ মাককো চাব পাৰিব। মই পাৰিম নাৰায়ণকাই, এনেও ৰাতি মই 4 ঘণ্টাকৈ পঢ়োঁ নহয়। বঢ়িয়া, তেনেহ'লে আমাৰ প্ৰব্লেম ছল্ভ হৈ গ'ল, তোমাৰ কিবা অসুবিধা হ'লে মোক ক'বা। হ'ব নাৰায়ণকাই, তুমিও ধ্ৰুৱৰ লগতে ভাতকেইটা খাই লোৱা। হ'ব দে, যা। যায় নেকি? হেৰি নহয় নাৰায়ণকাই, পল্লৱদাই বিয়া পাতিলে ধ্ৰুৱ কাৰ লগত থাকিব? আগতে মহাদেৱৰ তপস্যা ভংগ কৰিল, আজিলৈকে পাৰ্বতী এজনী গোটাই দিব নোৱাৰিলি, তাৰ লেভেলটো চা। নাৰায়ণকাই, আগতকৈ তুমি কিছু স্মাৰ্ট হৈ গৈছা দেই।